নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মই মজিদ। বন্ধুসকল, 1 মাৰ্চ 2023ৰ পৰা সলনি হ'ব সমগ্ৰ ভাৰতবৰ্ষৰ কেইবাটাও গুৰুত্বপূৰ্ণ নিয়ম, আৰু ইয়াৰ পোনপটীয়া প্ৰভাৱ পৰিব আপোনাৰ জীৱনত। যদি আপুনি এগৰাকী ভাৰতবৰ্ষৰ স্থায়ী বাসিন্দা হয়, তেন্তে আজিৰ এই ভিডিঅ'টো আপুনি একেবাৰে প্ৰথমৰ পৰা শেষলৈকে অতি মনোযোগেৰে চাই থাকক, কিয়নো 1 মাৰ্চ 2023ৰ পৰা কি কি নিয়ম সলনি হ'ব আৰু আপোনাৰ জীৱনত কেনেকুৱা প্ৰভাৱ পৰিব, সবিশেষ তথ্য আপোনালোকক জনাম এইটো ভিডিঅ'ত। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই, তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। 1 মাৰ্চ 2023ৰ পৰা সলনি হ'ব সমগ্ৰ ভাৰতবৰ্ষৰ কেইবাটাও গুৰুত্বপূৰ্ণ নিয়ম, আৰু ইয়াৰ পোনপটীয়া প্ৰভাৱ পৰিব আপোনাৰ জীৱনত। কি কি নিয়ম সলনি হ'ব চাওঁ আহক। কাইলৈৰ পৰা সলনি হ'ব কেইবাটাও নিয়ম। পাকঘৰৰ পৰা মোবাইল ব্যৱহাৰ কৰাক লৈ নিয়ম সলনি হ'ব, যিয়ে প্ৰভাৱিত কৰিব আপোনাৰ দৈনন্দিন জীৱন। ধনৰ লেনদেনৰ ক্ষেত্ৰতো সলনি হ'ব নিয়ম। 1 মাৰ্চৰ পৰা মোবাইল ব্যৱহাৰ কৰোঁতে বা পোষ্ট দিয়াৰ ক্ষেত্ৰত সাৱধান হ'ব লাগিব আপুনি। মাৰ্চৰ পৰা ছ'চিয়েল মিডিয়া সম্পৰ্কীয় বহু নিয়ম সলনি হোৱাৰ সম্ভাৱনা আছে। ইনষ্টাগ্ৰাম, ফেচবুক আৰু টুইটাৰ ব্যৱহাৰক লৈ কঠোৰ নিয়ম আৰোপ কৰা হ'ব। ধাৰ্মিক অনুভূতিত আঘাত দিয়া পোষ্ট দিলে ভৰিবলগীয়া হ'ব পাৰে জৰিমনা। 1 মাৰ্চৰ পৰা ঋণৰ বাবদ অধিক ধন ভৰিবলগীয়া হ'ব পাৰে গ্ৰাহকসকলে। প্ৰতি মাহৰ প্ৰথম দিনটোতে সলনি হয় LPG, CNG আৰু PNG গেছৰ দাম। 1 মাৰ্চৰ পৰা কেইবাখনো ৰেলৰ চলাচলৰ সময় পৰিৱৰ্তন হোৱাৰ সম্ভাৱনা আছে। 5,000 মালবাহী ৰেলৰ চলাচলৰ সময় পৰিৱৰ্তন হ'ব পাৰে। লগতে মাৰ্চ মাহত কোনো প্ৰান্তত 12 দিন পৰ্যন্ত বন্ধ থাকিব বেংক। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে 1 মাৰ্চ 2023ৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ নিয়ম সলনি হ'ব, যিয়ে প্ৰভাৱিত কৰিব আপোনাৰ জীৱনক।